অসমৰ ইউটিউবাৰ সকলৰ বাবে অতিকৈ দুখবৰ, এজন জনপ্ৰিয় ইউটিউবাৰ আৰু আমাৰ মাজত নাই। বন্ধুসকল, বৰ্তমান সময়ত ইউটিউবাৰসকলৰ অতিকৈ জনপ্ৰিয়তা বৃদ্ধি পাইছে, যাৰ কাৰণে প্ৰায় সকলো উঠি অহা ল'ৰা ছোৱালী সকলোৱে ইউটিউবত ভিডিঅ' বনাবলৈ আৰম্ভ কৰিছে। কিন্তু অতিকৈ দুখবৰ, এজনী 19 বছৰীয়া ছোৱালী প্ৰিয়লিনা নাথে নতুনকৈ মটবলক আৰম্ভ কৰি জনপ্ৰিয় হ'বলৈ আগবাঢ়িছিল। কিন্তু অতিকৈ দুখবৰ, এইজনী ছোৱালী আৰু আমাৰ মাজত নাই। গুৱাহাটীৰ বামনী মৈদামত ৰহস্যজনকভাৱে উদ্ধাৰ হৈছে এইগৰাকী ছোৱালীৰ মৃতদেহ। এতিয়াও জানিব পৰা হোৱা নাই কিহৰ বাবে এনে অনাকাংক্ষিতভাৱে কেনেকৈ ঘটনাটো সংঘটিত হৈছে। তেখেতৰ আত্মাই চিৰশান্তি লাভ কৰক তাৰেই কামনা কৰিলোঁ। লগতে আহকচোন তাইৰ এটি ধুনীয়া ব্লগ চাই লওঁ। এটা বহুত ডাঙৰ স্পেচিয়েল মানে একদম পুৰা গুড নিউজ। চ' আজি গুড নিউজটো মই ৰিভিল কৰিম কি হয়। আপোনালোকে ভিডিঅ'টো একদম স্কিপ নকৰাকৈ চাই থাকক। ত' গাইজ, কি খবৰ আপোনালোকৰ আশা কৰোঁ সকলোৱে ভালে আছে। আৰু আজি দেখা পাইছে একদম লুকছটো মানে একদম বেলেগ আৰু পূৰা নিয়ন কালাৰ চাদৰ মেখেলা পিন্ধিছোঁ। লুকছটো পিছত আপোনালোকক ভালকৈ দেখাইছোঁ। আৰু আজি গৈ আছোঁ মই নগাঁও মহামৃত্যুঞ্জয় মন্দিৰ। চ' আপোনালোকে প্লিজ ভিডিঅ'টো চাই থাকিব। আৰু এটা বহুত ডাঙৰ স্পেচিয়েল মানে একদম পূৰা গুড নিউজ। চ' আজি গুড নিউজটো মই ৰিভিল কৰিম কি হয়। আপোনালোকে ভিডিঅ'টো একদম স্কিপ নকৰাকৈ চাই থাকক। বহুত ডাঙৰ ধামাকা হ'ব গৈছে। চ' আপোনালোকে ইমান মৰম দিছে তাৰ কাৰণে থেংক ইউ ছ' মাছ সকলোলৈকে। আৰু এনেকৈ আগলৈকেও আপোনালোকে মৰম ভালপোৱাখিনি দি যাব। আৰু নেক্সটো মোৰ লাইভ ভিডিঅ' আহি আছে। আপোনালোকে আজি যেনেকৈ ভিডিঅ'ত দেখালোঁ বাইকখন, চ' দুমাহ মই অকণমান পাৰ্চনেল প্ৰব্লেমৰ কাৰণে মই বাইকখন অনা নাছিলোঁ ভিডিঅ'টো। চ' দুমাহ কণ্টিনিউ মই ভিডিঅ' দিয়া নাই। মোৰ চেনেল অট'মেটিকলি ডাউন পৰি গৈছিলে আৰু মোৰ মেণ্টেলিও বহুত উইক হৈ গৈছিলোঁ যে মোৰ চেনেল ডাউন পৰিলে কি হ'ব কি নহ'ব। কাৰণ এনেকৈ বাৰবাৰ আপোনালোকে ছাপৰ্ট কৰিবনে নাই মই এইখিনিও নাজানো। কিন্তু ইমান বেছি ভাল পোৱা দিছে। মই লাষ্ট কেইদিনমানৰ পৰা মানে এমাহৰ আগতে মানে দুয়োটা ভিডিঅ' এৰি আছোঁ। চ' আপোনালোকে ইমান বেছি মৰম দিছে, ভাল লাগিছে, তাৰ কাৰণে যে আপোনালোকে সাংগীক পাহৰি যোৱা নাই। আৰু যেতিয়া মানে এইখন আহিছে যে সাংগী ব্লগছত বুলি মই যিদিনাখন আহিছে মই কান্দি দিছোঁ। সঁচাকৈ বহুত বেছি মানে ভালো লাগিছে আৰু নিজৰ ওপৰত বহুতখিনি প্ৰাউড ফিল হৈছে যে আগতে মানে কি ইউটিউব কৰিছিলোঁ যদিও নিজকে মানে হেৰি নহয় যে অঁ মই ভিডিঅ' বনাওঁ আৰু। কিন্তু এইখন যেতিয়া থাকে লগত, এইখন যেতিয়াই যেতিয়াই চাওঁ তেতিয়া তেতিয়া মোৰ এনেকুৱা লাগে যে হয় মই লাইফত কিবা এটা কৰি আছোঁ। মানে এনেকুৱা নহয় যে অবাবত মই সময় নষ্ট কৰিছোঁ। বা কিছুমানে মানে ঘৰৰ মানুহে বহুতে কয় যে এনেই ভিডিঅ' বনাই কি কৰিবা তুমি, এনেই টাইম ৱেষ্ট হয়, ল'ৰা নিচিনাকৈ তুমি যাই যে ভিডিঅ' বনোৱা। চ' এনেকুৱা কথা নহয়। আপোনালোকে যদি যিখিনি পাৰে মনেদি কাম কৰক, আপোনালোকে ছাকচেছ পাব। মই নকওঁ যে মই ছাকচেছটো পাই গ'লোঁ বুলি, কিন্তু ছাকচেছৰ এইটো জাষ্ট ফাৰ্ষ্ট ষ্টেপ হয়। তো যেনেকৈ ছাকচেছৰ সকলো অলপ অলপকৈ হয়, চ' ময়ো সেনেকৈ এদিনতে একো ডাঙৰ একো বস্তু পাব বিচাৰা নাই। আপোনালোকে অলপ অলপ মৰম দি যাব, তো লাহে লাহে আৰু অকণমান বাঢ়ি বাঢ়ি যাব। গতিকে 100K হৈ গ'ল, তো কংগ্ৰেচুলেশ্যন টু মি এণ্ড চিলভাৰ প্লে বাটন আহি গ'ল, তো কংগ্ৰেচুলেশ্যন মি, ডাবল ডাবল খুচি। আৰু বহুতে মানে কি সুধি থাকে যে আপুনি হিন্দীত কিয় ভিডিঅ' নবনায়। চ' মই কৈ দিওঁ যে মই হিন্দীতো ভিডিঅ' বনাওঁ, একচুৱেলি ৰাইট ভিডিঅ' যিবিলাক থাকে। চ' ৰাইট ভিডিঅ'বিলাক মই বেছিভাগ হিন্দীতে বনাওঁ। বহুত টাইম একদম থাকিলোঁ আৰু আপোনালোকক যিখিনি কথা ক'লোঁ সঁচাকৈ মানে মোৰ লাইফৰ লগত এনেকুৱাই হৈছে। বা ছাবস্ক্রাইব কৰক আসামিজ তৰকা চেনেলটো আৰু বেল আইকনটো প্ৰেছ কৰক সকলোতকৈ আগত ভিডিঅ'টো পাবলৈ।